বন্ধু বান্ধবী সকল, আপোনালোকক পুনৰবাৰ টু ফাষ্ট নিউজ ইউটিউব চেনেলত স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। চ' বন্ধু বান্ধৱী সকল, আজি আপোনালোকৰ সন্মুখত লৈ আহিলোঁ আসাম টেট, আসাম স্পেচিয়েল টেটৰ বাবে 10টা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন গণিত ছাবজেক্টৰ ওপৰত লৈ আহিলোঁ। চ' আপুনি যদি স্পেচিয়েল টেট নাইবা আসাম টেটৰ বাবে ৰখি আছে তেনেহ'লে আপুনি ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। চ' বন্ধু বান্ধৱী সকল, ভিডিঅ'টো সম্পূৰ্ণকৈ আৰম্ভ কৰাৰ আগতে আপোনাৰ ওচৰত মোৰ সৰু এটা ৰিকুৱেষ্ট, আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো অল ছিলেক্ট কৰি ৰাখিব, কিয়নো সদায় নতুন নতুন জব আপডেট আৰু এডুকেশ্যনেল আপডেটসমূহ লৈ আহোঁ। চ' বন্ধু বান্ধৱীসকল, পলম নকৈ মূল কথালৈ আগবাঢ়ো। চ' বন্ধুসকল, আজি প্ৰথম কুৱেশ্যনটো হৈছে আপোনালোকৰ 75 cm 1 মিটাৰৰ কিমান অংশ? চ' ইয়াৰ আপোনালোকৰ শুদ্ধ এনচাৰটো এ নম্বৰটো হ'ব 3/4। তাৰপিছৰ কুৱেশ্যনটো হৈছে 1 কুইণ্টল চাউলৰ দাম 1200 টকা, দাম কিমান? ইয়াৰ শুদ্ধ এনচাৰটো আপোনালোকৰ বি নম্বৰটো পাব 0.12 টকা। তাৰপিছৰ কুৱেশ্যনটো হৈছে আপোনালোকৰ 10 গ্ৰাম সোণৰ দাম 45,000 টকা হ'লে 15 মিলিগ্ৰামৰ দাম হ'ব কিমান? চ' ইয়াৰ এনচাৰটো আপোনালোকৰ ডি নম্বৰটো পাব 67.50 টকা। তাৰপিছৰ কুৱেশ্যনটো হৈছে আপোনালোকৰ 12 সংখ্যাটোৰ 11 গুণৰ লগত কি সংখ্যা যোগ কৰিলে সংখ্যাটো 132 হ'ব? চাগে ইয়াতে আপোনালোকে চাব পাৰে, আপোনালোকে যদি 12 আৰু 11 যদি আপুনি পূৰণ কৰে ইয়াতে আপোনালোকৰ ডাইৰেক্টলি 132 পাই যাব। চ' ইয়াতে আপোনালোকৰ কোনো ধৰণৰ আৰু বেলেগ সংখ্যা যোগ কৰিবলৈ প্ৰয়োজন নাই, সেইবাবে আপোনালোকৰ ইয়াৰ শুদ্ধ এনচাৰটো ডি নম্বৰটো হ'ব 0। তাৰপিছৰ কুৱেশ্যনটো হৈছে আপোনালোকৰ 5টা অংকৰে গঠিত ক্ষুদ্ৰ সংখ্যাটো আৰু 3টা অংকৰে গঠিত বৃহৎ সংখ্যাটোৰ অন্তৰত কিমান? চ' ইয়াৰ শুদ্ধ এনচাৰটো আপোনাৰ এ নম্বৰটো পাব 9001। চ' তাৰপিছৰ কুৱেশ্যনটো হৈছে আপোনাৰ তলৰ ভুল বাক্যটো বাছি উলিওৱা। চ' ইয়াৰ শুদ্ধ এনচাৰটো আপোনাৰ বি নম্বৰটো পাব 360°তকৈ ডাঙৰ কোণক প্ৰবৃত্ত কোণ বোলে। পিছৰ কুৱেশ্যনটো হৈছে আপোনালোকৰ তলকণ্ঠ বস্ত্ৰ ত্ৰিমাত্ৰিক আকৃতিৰ নহয়। চ' ইয়াৰ শুদ্ধ এনচাৰটো আপোনাৰ ডি নম্বৰটো পাব বৃত্ত। তাৰপিছৰ কুৱেশ্যনটো হৈছে আপোনালোকৰ তলত উল্লেখ ভগ্নাংশটো কোণটো 1.234 সমতুল্য। চ' ইয়াৰ শুদ্ধ এনচাৰটো আপোনালোকে এই নম্বৰটো পাব 1111/900। চ' তাৰপিছৰ কুৱেশ্যনটো হৈছে আপোনালোকৰ তলত উল্লেখিতবোৰৰ কোণটো শুদ্ধ। চ' ইয়াৰ শুদ্ধ এনচাৰটো আপোনালোকে চি নম্বৰটো পাব, ৰম্বাছৰ কোণ দুটা অসমান। চ' বন্ধুসকল, আজিৰ ভিডিঅ'টো এইখিনি আছিল। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, ভিডিঅ' সকলো শ্বেয়াৰ কৰি দিব, আৰু যদি আপুনি মোৰ চেনেল নতুন ভিজিট কৰিছে প্লিজ চেনেল ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো অল ছিলেক্ট কৰি ৰাখিব, কিয়নো সদায় নতুন নতুন জব আপডেট আৰু কুৱেশ্যন এনচাৰবিলাক দি যাবলৈ চেষ্টা কৰোঁ, লগতে এডুকেশ্যনেল আপডেটবিলাকো দি যাওঁ। চ' পুনৰ নতুন ভিডিঅ'ত লগ পাম। জয় হিন্দ, জয় অসম।